আমি ইতিমধ্যে কাৰ্বন আৰু তাৰ যৌগসমূহৰ বিষয়ে কম বেছি পৰিমাণে আলোচনা কৰিছোঁ। এতিয়া আমাৰ মনলৈ সঘনে আহি থকা এটা প্ৰশ্ন হৈছে যে কাৰ্বনে সহযোজী যৌগ গঠন কৰে নে আয়নীয় যৌগ গঠন কৰে। এই বিষয়ে জানিবৰ বাবে আমি কাৰ্বনৰ গঠন সম্পৰ্কে জানিব লাগিব। গতিকে আমি যদি কাৰ্বনৰ অণুটোলৈ চাওঁ তেতিয়া দেখা পাম কাৰ্বনৰ নিউক্লিয়াছক কেন্দ্ৰ কৰি দুটা কক্ষপথ থাকে। তাৰে ভিতৰৰ কক্ষপথত দুটা ইলেক্ট্ৰন আৰু বাহিৰৰ কক্ষপথটোত চাৰিটা ইলেক্ট্ৰন থাকে। অৰ্থাৎ কাৰ্বনৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2.4। এতিয়া অষ্টম নীতি অনুসৰি পৰমাণু এটা ৰাসায়নিক মিলনৰ সময়ত ইলেক্ট্ৰন গ্ৰহণ বা প্ৰদানৰ জৰিয়তে তাৰ বহিঃকক্ষটো 8টা ইলেক্ট্ৰনেৰে পূৰ কৰিব বিচাৰে। গতিকে 8টা ইলেক্ট্ৰনেৰে পূৰ কৰাৰ পিছত সেই নিকটতম যিটো সম্ভ্ৰান্ত গেছ থাকিব তাৰ সজ্জাটো লাভ কৰিব। গতিকে এই ক্ষেত্ৰত কাৰ্বনে দুটা পদ্ধতিৰ সহায় ল'ব পাৰে। এটা হৈছে সি তাৰ বহিঃকক্ষত থকা 4টা ইলেক্ট্ৰন দান কৰিব পাৰে, বা সি আৰু বাহিৰৰ পৰা 4টা ইলেক্ট্ৰন গ্ৰহণ কৰিব পাৰে। এতিয়া কি হ'ব যদি ই 4টা ইলেক্ট্ৰন দান কৰি দিয়ে? আমি ধৰি লওঁ যে কাৰ্বনৰ বহিঃকক্ষত থকা 4টা ইলেক্ট্ৰন সি এটা এটাকৈ অন্য কোনো পৰমাণুক দান কৰি দিছে। গতিকে তেনে ক্ষেত্ৰত কাৰ্বনৰ ইলেক্ট্ৰনীয় বিন্যাস 2.4ৰ ঠাইত হ'বগৈ কেৱল 2, আৰু ইয়াৰ পৰমাণু ক্ৰমাংক হ'ব 2। অৰ্থাৎ তাৰ কেন্দ্ৰত থাকিব 6টা প্ৰটন আৰু বাহিৰত কেৱল মাত্ৰ 2টা ইলেক্ট্ৰন। আৰু এই কাৰ্বন পৰমাণুটোৰ পৰা 4টা ইলেক্ট্ৰন আঁতৰাই নিবৰ বাবে আমাক কিন্তু যথেষ্ট পৰিমাণৰ শক্তিৰ প্ৰয়োজন হ'ব। আৰু কেনেবাকৈ যদি আমি ইয়াক আঁতৰাই নিব পাৰোঁ তেতিয়া কাৰ্বন পৰমাণুটোৰ আকাৰটো সৰু হৈ যাব, কাৰণ 6টা প্ৰটনে 2টা ইলেক্ট্ৰন যথেষ্ট সক্ৰিয়ভাৱে আকৰ্ষণ কৰি থাকিব। আনহাতে যদি আমি 2নম্বৰ চৰ্তটো ভাবি চাওঁ, যদি ই 4টা অতিৰিক্ত ইলেক্ট্ৰন গ্ৰহণ কৰে তেতিয়া কাৰ্বনৰ কি হ'ব? ধৰি লৈছোঁ কাৰ্বনে অন্য পৰমাণুৰ পৰা 4টা ইলেক্ট্ৰন গ্ৰহণ কৰিছে। 4টা ইলেক্ট্ৰন গ্ৰহণ কৰাৰ পিছত ইয়াৰ পৰমাণুৰ ক্ৰমাংক হ'ব 10 আৰু ইয়াৰ ইলেক্ট্ৰনীয় বিন্যাস হ'ব 2.8। অৰ্থাৎ ইয়াৰ কেন্দ্ৰত থাকিব 6টা প্ৰটন আৰু বাহিৰত থাকিব 10টা ইলেক্ট্ৰন। এনে ক্ষেত্ৰত 6টা প্ৰটনযুক্ত নিউক্লিয়াছটোৰ বাবে 10টা ইলেক্ট্ৰন ধৰি ৰখাটো যথেষ্ট কঠিন হৈ পৰিব। সেইকাৰণে কাৰ্বনে তৃতীয়টো পদ্ধতিৰ সহায় ল'ব। ইলেক্ট্ৰন দান নকৰে, ই ইলেক্ট্ৰন গ্ৰহণো নকৰে, তাৰ পৰিৱৰ্তে তৃতীয়টো পদ্ধতিৰ সহায় ল'ব আৰু সেইটো হৈছে ইলেক্ট্ৰনৰ ভাগ বতৰা কৰিব। এতিয়া কাৰ্বনে কেনেধৰণে ইলেক্ট্ৰনৰ ভাগ বতৰা কৰে সেইটো বুজিবৰ কাৰণে আমি 4টা হাইড্ৰজেন এটম লৈছোঁ। 4টা চুকত 4টা হাইড্ৰজেন এটম লৈছোঁ আৰু হাইড্ৰজেন এটমৰ আমি জানো পৰমাণু ক্ৰমাংক 1, সেইটো কাৰণে বহিঃকক্ষত কেৱল মাত্ৰ এটাকৈ ইলেক্ট্ৰন আছে। এতিয়া সেই ইলেক্ট্ৰনটো আৰু কাৰ্বনৰ তাৰ ওচৰত থকা ইলেক্ট্ৰনটোৰ লগত যদি সমভাগ কৰে বা ভাগ বতৰা কৰি লয় তেতিয়া সিহঁতৰ মাজত এনেধৰণে বান্ধনীৰ সৃষ্টি হ'ব। আৰু কাৰ্বনৰ যিমানবোৰ যৌগ আছে তাৰ ভিতৰত এইটোৱেই আটাইতকৈ সৰলতম যৌগ যে এটা কাৰ্বন আৰু 4টা হাইড্ৰজেন লগ লাগি গঠন হোৱা অণু, আৰু সেইটো হৈছে মিথেন অণু। গতিকে আমি এতিয়া গম পালোঁ কেনেধৰণে কাৰ্বনে অন্য পৰমাণুৰ লগত সহযোজী বান্ধনী গঠন কৰে।